লক্ষীমপুৰ নগাঁও জিলাৰ লগতে অৰুণাচল প্ৰদেশৰ গ্ৰাহকসকলৰ এতিয়া হাব হৈছে তেজপুৰৰ মিশন চাৰিআলি। সেইসকল গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তেজপুৰৰ মিশন চাৰিআলিত মুকলি কৰা হ'ল ট্ৰেণ্ডছৰ চতুৰ্থখন বিপণী, য'ত উপলব্ধ হ'ব মহিলা পুৰুষৰ সাজপাৰৰ লগতে জোতা চেণ্ডেল ইত্যাদি। মুঠ তিনিটা বৃহৎ স্থলত গ্ৰাহকৰ পচন্দৰ আধুনিক সাজপাৰ উপলব্ধ হ'ব। মাজগাঁও পঞ্চায়তৰ সভানেত্ৰী সীমাৰেখা বৰুৱাই ট্ৰেণ্ডছৰ এই বিপণীখন মুকলি কৰে। উদ্বোধনী অনুষ্ঠানৰ লগত সংগতি ৰাখি পৰিৱেশন কৰা হ'ল বিহু। অতি আধুনিকভাৱে নিৰ্মাণ কৰা এই বিপণীত গ্ৰাহকে মন পচন্দৰ সকলো পোচাক ক্ৰয় কৰিব পাৰিব। ইয়ে ৰিলায়েন্স ষ্টোৰ যে খোলা হে, এইটো আমি সবাৰ অল ৱকছ অফ লেডিজ কে লিয়ে হে। দেৰ আৰ ফৰ গাৰ্লছ, ফৰ লেডিজ, ফৰ ৱৰ্কিং লেডিজ, ফৰ হাউচ ৱাইফছ। আৰু ৰিজনেবল আছে আৰু ভাল কোৱালিটি আছে, মানুহ ভালে পাব এইটো এৰিয়াৰ কাৰণে। আমি আৰু ডিফেন্সৰ কাৰণে বা অৰুণাচল ক্লাউডৰ কাৰণে, হাইৱে কাৰণে, আৰু সেইটোও এতিয়াতো গাঁও নাই, বহুত পপুলেশ্যন হৈছে, সেইকাৰণে ফৰ পপুলেশ্যন অফ মিশন চাৰিআলি বেচিকলি। মই ক'বলৈ গ'লে ভাল হ'ব, কাৰণ আমাৰ ইয়াত চাৰিওফালৰ পৰা আহি পেলাই ইয়াতেই মানুহখিনিয়ে কুটকুম গোট খায়, গতিকে মানুহে মানে ক'লৈ গ'লো গৈ ইয়াতে গোটেইখিনি সুবিধাখিনি পাব। এই জেগাটো আচলতে চাবলৈ গ'লে তেজপুৰৰ ভিতৰত এটা উল্লেখযোগ্য মানে উল্লেখনীয় জেগা হৈ পৰিছে, আৰু চাৰিওফালৰ পৰা মানুহখিনিও আহিব, গতিকে ইয়াতে এখন খোলাৰ কাৰণে আমিয়ে ভাল।